হ্যালো বন্ধু কারেন্টা চাম স্বাগতম জয় জয়তে আপনার অশ্রদ্ধ মণিপাত জনাইছো যুক্ত আপুনি মোৰ ভিডিঅটোত ক্লিক কৰিছে আপোনাক দেখুৱাই দেখ এজোপা লাখ টকা খাঁসি আমি সকলোৱে এজোপা গছত লাখ টকা পাবলৈ হাবিয়াস কৰোঁ কিন্তু চাওক লাখ টকা পাবলৈ হ'লে আপুনি সেই গছজোপাক কিছুমান আদৰ যত্ন ল'ব লাগিব এই যে আপুনি দেখি আছে এয়া চাওক এই ফূৰ্তিটো দেখিছে আৰু কাষত এটা ফূৰ্তি আছে দেখিছেনে কেনেকৈ জোল বৈ আহিছে এইটো এনেকৈ সাঁচি গছজোপাত যদি জোল বৈ আহে আৰু এনেকুৱা ধৰণৰ ফুটা যদি থাকে বা এনেকুৱা ধৰণৰ যদি ফাট থাকে তেতিয়াহ'লে আপুনি সেই গছজোপা ৰাখি দিয়ক আপোনাৰ ঘৰত বহুত সাঁচি গছ আছে কিন্তু আপুনি গোটেই সাঁচি গছবিলাক ৰাখি থ'ব নালাগে আপুনি মাজে মাজে গছ বিকি থাকক কোনবোৰ গছ আপুনি ৰাখি দিয়ক যিবিলাক গছত এনেকৈ ঘনকৈ ফুটা থাকে এইজোপা অৱশ্যে খুব ভাল জাতৰ সাঁচি গছ নহয় এয়া চাওক এই ফুটাবিলাক আপুনি দেখিছেনে কিমান ফুটা দেখিছেনে এনেকৈ যদি আপোনাৰ ফুটা থাকে এইটোত একদম পোকে পূৰা পোক সোমাই আছে সেইটো চখ এইবিলাক এই গছজোপাত একেবাৰে মানে তলৰ পৰা একেবাৰে ওপৰলৈকে অসংখ্য ফুটা আছে এই চখ এইকেইটা ফুটা দেখিছে ইয়াত যদি আপুনি লক্ষ্য কৰে একদম জোল বৈ আহিছে একেবাৰে ওপৰলৈকে বহুত ওখ গছ এই গছডালি ধৰক আপুনি ৰাখি দিয়ক আপোনাৰ ঘৰত আৰু ইয়াৰ গছ আছে এইবিলাক গছ আছে আপুনি এই এইটো এটা ভাল পুলি কিন্তু এই পুলিটো আপুনি বিকি দিব লাগিব কেলৈ বিকি দিব লাগিব এই পুলিটো মানে গ্ৰ' হোৱাৰ কোনো লক্ষণ নাই চাওক এই পুলিটো দেখিছোঁ এই পুলিটো একেবাৰে মানে ঘাঁহ হৈ গৈছে এই পুলিটোত বহুত দাগী হৈ গৈছে এই যে এই ফাটটোৰ সৃষ্টি হ'ল গতিকে ই আৰু উদগতি কৰিব নোৱাৰে গতিকে এইটো হ'ল খুব আগবাঢ়ি যোৱা লক্ষণ থকা পুলি এনেকুৱা পুলি আপুনি বাৰীত দিয়ে মাত্ৰ মন ৰাখি আপনি রাখি ৰাখি রাখি এই এইট পুলি আপনি বিকি দিয়ক এই রাখি দিয়ক আকৌ এই দুটা আছে এই দুটার এই পুলি আপনি বিকি দিব পাৰিব এই পুলিট মাল হয়েছে এই সব ফাট আছে এনেকুৱা পুলি আপনি তেকয়ে আপনার বাড়ির ভাল ভাল চাই কীটামান পুলি রাখি দে বাকিখিনি পুলি আপনি বিকি দিয়ক কারণ আপনার চলিলেও পয়সা লাগবে গোটেখানি পুলি আপনি রুই লাখ টাকা পাম বলে বহি থাকার কোনো প্রয়োজন নাই মনে বারী যেটা গছ বিক এক দশ ডাল বা বিশাল গছ বিক এক লাখ দুই লাখ তেকা পাঁচ তাতকে কমতো দিয়ে দিবল হয় দু টাকা টাকাডাল গছ দিও এই পুলিটো এতিয়া এই পুলিটোত মই হয়তো দুহেজাৰ বা পোন্ধৰশতে দি দিম কাৰণ ইয়াৰ ভৱিষ্যত নাই পুলিটো বৰ পাঁচ বছৰমান হৈছে পাঁচ বছৰত যদি মই দুহেজাৰ টকা পালোঁ কোনো আপত্তি নাই দি দিওঁ হেল্ল' বন্ধু আজি কৈছোঁ আপোনাক যে লাখ টকা যদি পাবলৈ হয় আপুনি কিছুমান কাম কিন্তু কৰিব লাগিব ধৰক এই এইটো ফুটি চাওক এইটো বৰ সুন্দৰকৈ দেখুৱাই দিছোঁ এনেকুৱা যদি ফুটি থাকে তেতিয়া আপুনি এই গছডাল লাখ টকা পাব কিন্তু গছডালত লাখ টকা পাবলৈ হ'লে তাৰ যিটো কলেবৰ তাৰ গুৰিত কমেও পাঁচ ফুট হ'ব লাগিব গতিকে আপুনি পাঁচ ফুট কৰিবৰ কাৰণে ইয়াক উপযুক্ত সাৰ দিব লাগিব ই পাঁচ ফুট হৈ যাবনে এনেকুৱা কথা নহয় যে সাঁচি গছ এজোপাত ত্ৰিছ বছৰ হ'ব লাগিব আপুনি পাঁচ বছৰতো এজোপা বিয়াগোম গছ কৰিব পাৰিব গতিকে আমাৰ কি হৈছে আমাৰ মানুহবিলাকে একোখন বাগান বনায় সাঁচি গছৰ য'ত এফুটৰ আঁতৰে আঁতৰে ধৰক পুলি ৰুলে বা দুফুটৰ আঁতৰাই আঁতৰাই পুলি ৰুলে এহেজাৰ গছ ৰুই দিলে সেই এফুটৰ আঁতৰত ৰুলে সেই বাগানখনত কিমান সাৰ লাগিব কিমান সাৰ নিদিয়ে ফলত সেই মানুহ ঘৰে কি কৰে বা সেই বাগানৰ মালিকে কি কৰে কম বয়সতেই গোটেই পুলিখিনি ঠিকা ভিত্তিত দি দিয়ে পাঁচ লাখ পাই গ'ল সেইটো বেয়া কাম নহয় আপুনি একঠা মাটিত বা এবিঘা মাটিত যিমান পাৰে পুলি ঠাহি গ'ল আৰু দহ বছৰৰ পিছত আপুনি গোটেই বাগানখন আপুনি বৃদ্ধি দিলে দহ লাখ টকাত বা পোন্ধৰ লাখ টকাত সেইটোতো লাখ লাখ টকা আমি যে কওঁ লাখ লাখ টকা এজোপা গছত আপুনি লাখ লাখ টকা নেপালে কিন্তু সাঁচী গছততো লাখ লাখ টকা পালে আপুনি তেনেকৈও কৰিব পাৰে এইবিলাক চব সাঁচি গছ যে আপুনি অলপ আঁতৰত দেখি আছিল এইবিলাক চব সাঁচি গছ আপুনি যৈকে চাই আপুনি এই যে ভিতৰেদি দেখিছে সেইবিলাকো সাঁচি গছ এতিয়া চবেই যদি ইমান লাখ লাখ টকা পাবলৈ হয় তেতিয়াহ'লেচোন পৃথিৱীত পইচা থ'বলৈকে জেগা নাইকিয়া হৈ যাব অসমৰ মানুহৰ পইচা থ'বলৈকে জেগা নাইকিয়া হৈ যাব আৰু বেছি টকা হৈ গ'লেতো আমাৰ অৰাজকেই হৈ যাব গতিকে আমি আশাবাদী আমি আশা কৰিব পাৰোঁ তাৰ মাজতে আমি ধৈৰ্য সহকাৰে কেইটামান যদি পুলি ৰাখোঁ আমি আমাৰ ইয়াতে এতিয়া তিনিটা পুলিত তিনিটা পুলিত আপোনাৰ চাৰে তিনি লাখ টকাত বিকিছে পৰহি তিনিটা পুলিত চাৰে তিন লাখ হ'ব চাৰে তিন লাখো কম টকা নহয় এটা পুলিত চাৰে তিন লাখ পাবলৈ হ'লে আপোনাৰ গছডাল কিমান হ'ব লাগিব গম পায় আপুনি মই দেখুৱাই আছোঁ এই যে শকত গছডাল দেখিছে এই বগাডাল নহয় এই ক'লা গছডাল যে দেখিছে আপোনাৰ তেনেকুৱা এডাল গছ হ'লে আপুনি পাঁচ লাখ টকা পাব আপুনি তেনেকুৱা গছ এডাল কৰিব পাৰিব লাগিব এইডাল পাঁচ লাখ টকা এই ক'লা গছডাল যে দেখি আছে গতিকে আপোনাৰ সপোন বাস্তৱত ৰূপায়িত হ'বলৈ হ'লে আপুনি তেনেকৈ শ্ৰম কৰিব লাগিব তেনেকৈ গছ এজোপা ডাঙৰ কৰিব লাগিব আৰু সেই গছজোপাক আহাৰ দিবলৈ আপুনি কি কৰিব লাগিব সেই গছজোপাক আহাৰ দিবলৈ আপুনি কমেও গছজোপাৰ তিনি ফুটমান আঁতৰত জৈৱিক সাৰ দিব লাগিব সাৰ দিবই লাগিব এনেই সেই গছজোপা হোৱা নাই নহয় সেই গছজোপাই প্ৰচুৰ সাৰ পাইছে মাটিটো ভাল হৈছে মই আগতেই কৈছোঁ যে মাটিৰ গুণাগুণ ঠিক কৰিব লাগিব এই গছজোপা গুৰিৰ পৰা আপুনি কিছু মাটি নি আপোনাৰ যিজোপা গছৰ গুৰিত বা যিবিলাক অঞ্চলত এই বেক্টেৰিয়াটো নাই তেনে জেগাত আপুনি পোকটোলৈ আশা নকৰি এই গছজোপাৰ গুৰিৰ যদি কিছুমান মাটি নি আপোনাৰ সেই আপোনাৰ য'ত মাল নাই তেনেকুৱা জেগাৰ সাঁচি গছৰ গুৰিত যদি আপুনি দিয়ে তেতিয়াহ'লে ফাংগাছবিলাক যাবই অনুজীৱবিলাক যাবই তেতিয়াও আপোনাৰ গছ এজোপা গ্ৰ হ'ব বা গছ এজোপা আপোনাৰ মাল ধৰিব গতিকে আপুনি তেনেকুৱা সহায় ল'বই লাগিব যিবিলাক অঞ্চলত প্ৰচুৰ মাল আছে সেই জেগাবিলাকৰ আপুনি মাটি বেছি নহয় আপুনি এশ গ্ৰাম মাটি নি আপুনি জৈৱিক সাৰৰ লগত মিশ্ৰণ কৰি আপুনি প্ৰতিটো সাঁচি গছৰ গুৰিয়ে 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 আপুনি দি যাওক তাৰপাছত আপুনি দেখিলে যে আপোনাৰ মাটিৰ গুণাগুণটো ভাল হ'ল মাটিৰ গুণাগুণটো যেতিয়া ভাল হৈ গ'ল তেতিয়া আপোনাৰ গছৰ গুণাগুণ ভাল হৈ গ'ল হেল্ল' বন্ধু আপুনি নিশ্চয় বুজিছে যে আমি থলখন ঠিক কৰিব লাগিব সাঁচি পুলি হোৱাৰ থলখনত যিখিনি উপাদান লাগে সেই উপাদানখিনিও আমি যোগান ধৰিব লাগিব তেতিয়াহে গছ এজোপাই মাল দিব ধৰক আপোনাৰ আজি আমাৰ হাতীবিলাক ভালেমান হাতী গুজৰাটলৈ লৈ গৈছিলে তেইছ চৌব্বিছটা হাতী সেইকেইটা আছে নে নাই গুজৰাটত তেনেকুৱা ধৰণে খাদ্য পাইছে নাই হাতীকেইটাই তেনেকুৱা ধৰণৰ বাতাৱৰণ এটা পাইছে নাই তেনেকুৱা কথা বা আমি বাংলাদেশলৈ আমাৰ ইয়ালৈ ছাগলী আনে গুজৰাটৰ পৰা আমাৰ ইয়ালৈ ছাগলী আনে সেই ছাগলীবিলাক আহি পেলাইনি আমাৰ ইয়াত কি হয় এবছৰমানৰ ভিতৰতে মৃত্যুমুখত পৰে সকলোৰে ক্ষেত্ৰত নহয় কেলৈ সিহঁতৰ বাতাৱৰণটো সলনি হৈ যায় সিহঁতৰ উশাহ নিশাহ লোৱা প্ৰক্ৰিয়াটোতে গণ্ডগোল হৈ যায় সিহঁতৰ খাদ্য খাদ্যৰ অনাটন হৈ যায় আজি আপুনি আফ্ৰিকাৰ পৰা এটা ছাগলী আনিলে সেই ছাগলীটো আমাৰ ইয়াত কেতিয়াও ভালকৈ জীয়াই থাকিব নোৱাৰে কাৰণ সিহঁতে তাত যিখিনি খাদ্য খাইছিলে ইয়াত সেইখিনি খাদ্য নাপাব সিহঁতৰ খাদ্যৰ পৰিৱৰ্তন আহি যোৱাৰ লগে লগে সিহঁতৰ দেহাটোৱে সেইখিনি মানি নল'ব অৰ্থাৎ সিহঁত তাৰ লাহে লাহে ইমিউনিটিটো কমি যাব আৰু মৃত্যুৰ মুখত পৰিব হেল্ল' বন্ধু এইখিনিকে কথা কৈছোঁ যে সাঁচি খেতি কৰিবলৈ হ'লে আমি একেবাৰে আৰম্ভণিৰ পৰাই ভাল পদক্ষেপ ল'ব লাগিব মই কৈছোঁ এইটো গুটিৰ ছিজন আপুনি এতিয়া গুটি সংগ্ৰহ কৰক ভাল গছৰ গুটি সংগ্ৰহ কৰক বুঢ়া গছৰ গুটি সংগ্ৰহ কৰক আপোনাক মই কৈছোঁ যে এতিয়া এতিয়া গুটিবিলাক আপুনি আপোনাৰ কাৰণে কৰক আপুনি পচক পচাই পেলানি আপুনি দহটা পুলি ৰক আপুনি চাব দুবছৰৰ ভিতৰতে আপোনাৰ গছডাল বহ বহকৈ বাঢ়ি আহিব যদি চিডটোৱে মাৰ বেয়া হয় আমি ধান খেতিত প্ৰচুৰ ধান পাবলৈ হ'লে যদি আমি ছিডটোৱে যদি ভাল নলওঁ আমি কেলৈ চিডবিলাক সলাই থাকোঁ কেলৈ নতুন নতুন ছিড আনি থাকোঁ কেলৈ আমি কৃষি কৃষি গৱেষণাগাৰৰ পৰা আমি আনো বা ধান গৱেষণা কেন্দ্ৰৰ পৰা আমি কেলৈ ধানবিলাক আনো ঠিক তেনেকৈ আমি খাচী গুটিবিলাক সংগ্ৰহ কৰা আমাৰ কৌশলটো আমি জানিবই লাগিব যদি আমি গুটিটোকে সংগ্ৰহ কৰিব নাজানো তাৰপিছত আমি বজাৰৰ পৰা পুলি কিনি আনি যধে মধে পুলিবিলাক ৰুই দিওঁ তাৰপাছত আমি বহুত টকা পাম বুলি আশা কৰি থাকিলে হ'ব নহয় হেল্ল' বন্ধু বেছি দীঘলীয়া নকৰোঁ আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ আপোনালোকৰ সকলোৰে সুস্বাস্থ্য কামনা কৰি আজিলৈ আহোঁ ধন্যবাদ